শিৰোনাম ইয়াত নদী আছিল, কবি নৱকান্ত বৰুৱা। ইয়াত নদী আছিল, দেখিছো নদীৰ ঢলে বলাৎকাৰ কৰা পথাৰত, পলকে কবৰ দিয়া গৰ্ভৱতী শস্যৰ সন্তান। শুনিছো সিন্ধুৰ বানে নিমিষতে নগৰক আত্মঘাত কৰি এৰি থৈ গুচি যোৱা শ্মশানৰ প্ৰশান্তিৰ গান। উদগ্ৰ ধ্বংস নিচা, লোভৰ কুটিল দুঃসাহস, চলনাৰ জীৱন্ত ধেমালি আৰু পাপৰ কুৎসিত অভিহাৰ। তাৰো সৌন্দৰ্যই মোক দিছিল স্বপ্নৰ জাল ৰচি, কাৰণ মই যে দিওঁ দুস্বপ্নকো স্বপ্নৰ মৰ্যাদা। সিও বন্দী সূৰ্যকণা আহিছিল ভাঙি ছিঙি পৃথিৱীৰ কঠিন জৰায়ু, কিন্তু মৰুভূমি আহে লাহে লাহে, মাহে মাহে, বছৰে বছৰে। আহতৰ সুৰুঙত হেঁপাহী কপৌ ফুল সোনকালে সৰে, গোপন ব্যাধিৰ দৰে লাহে লাহে মচি নিয়ে প্ৰাণৰ যিমান ৰং সেউজী সোণালী। হাকি দিয়ে তামৰঙী এখন আকাশ আৰু ফুটছাই বৰণৰ এখন পৃথিৱী। নদীক নিজৰা কৰি, জুৰিক শিলনি কৰি, বালিৰ দলেৰে গঢ়ে গছলতা ফুলৰ সমাধি। ছয়া ময়া জীয়া এটি বালিয়ে বালিয়ে উৰি, পানীৰ কাৰণে ঘূৰি কৰবাত বাট হেৰুৱাই। মৰুভূমি সেইদৰে আহে লাহে লাহে, মাহে মাহে, বছৰে বছৰে। দূৰণিৰ নীল সেই গাঁওখনলৈ সেইবেলি সোনকালে আগুন আহিল আহিনতে। এইবাৰ বহাগৰ ঢল নাহে নেকি? উজানৰ বগা মাছে ৰূপোৱালী নকৰে নিজৰা। আষাৰৰ কলা মেঘ পাহাৰৰ সিপাৰে থাকিল। পাহাৰ ইমান ওখ, ওখনে মেঘতকৈও, সুখনে প্ৰেমতকৈও। বৰষুণ ধাননিত নগজিল জোৱাৰ বজৰা, আমাৰ বনত দুখ নেখালে খেজুৰি। ধন্যবাদ।